হবি ব্লগটোত আপোনালোকক স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ' লৈ মানে আজি মানে স্পেচিয়েলি ভিডিঅ' নহয় মানে কোনোমতে বনাইছোঁ আৰু দিয়ক আৰু এয়া চাওক মোৰ মাৰ্চিডিজখন চাওক কিমান ধুনীয়া আৰু এইখন গাড়ীৰ মই নাম দিছোঁ মাৰ্চিডিজ মানে মোৰ ডিজায়াৰ মানে আৰু এজন দাদাই মোক কমেণ্ট কৰিছে মানে কমেণ্ট নহয় দাদাজনে মোক কৈছিলে যে মই মানে কৈ থাকোঁ মানে আৰু আহি যায় দিয়ক এনেকুৱা আৰু তো মানে এতিয়া কমকৈ ক'ব লাগিব ট্ৰাই কৰিব লাগিব তো চাওক এয়া চাওক মাৰ্চিডিজ মোৰ মাৰ্চিডিজ মানে ফ্ৰণ্ট লুকটো চাওক কিমান ধুনীয়া এইটো মাৰ্চিডিজৰ কাৰণটো এটাই হৈছে যে ইয়াৰ যিটো লুক আছে সন্মুখৰ যিটো এই ডিজাইনটো এইটো ক্ৰচিংটো চাওক আৰু এইটো ডিজাইনটো হ'ল অকল মাৰ্চিডিজ অডি ফাৰাৰী বুগাটি ৰোলছ ৰয়েছ গষ্ট এনেকুৱা থাকে তো মই এইটো কাৰণে ইয়াক মাৰ্চিডিজ বুলি দিছোঁ আৰু মোৰ গাড়ীখনৰ তো হয়তো আজিৰ পৰা আৰু মোৰ গাড়ীখন আপোনালোকে ডিজায়াৰ ভিডিঅ'ত নাপাব ডিজায়াৰ শুনা নাপাব যিহেতু মোৰ গাড়ীখনৰ নাম চেঞ্জ কৰি দিছোঁ মই এতিয়া নাম ৰাখিছোঁ মাৰ্চিডিজ গম পাইছেনে নামটো ব্ৰেণ্ড তো এতিয়া মানে এই মাৰ্চিডিজখনৰ ভিতৰত মই এটা বস্তু লগাইছোঁ এইফালে ক'লা হৈ আছে দেখোন দেই দেই একো নাই কোনো কথা নাই আৰু এই মাৰ্চিডিজৰ ভিতৰত মই লগাইছোঁ ষ্টেণ্ড মানে যিটোৰ মানে প্ৰাইচ 1200 টকা লয় সেইটো ষ্টেণ্ড লগাইছোঁ আৰু সেইটো দি নেক্সট টাইমত মই ভিডিঅ'বিলাক বনাই থাকিম ষ্টেণ্ডখন মানে মই যেতিয়া কেছ কিনিছিলোঁ গোপ্ৰৰ কেছ কিনিছিলোঁ আৰু তাতে মই ষ্টেণ্ডখন পাইছিলোঁ আৰু ষ্টেণ্ডখন ক'ত লগাইছোঁ চাওক এয়া মোৰ গাড়ীখন এতিয়া ইয়াতে মই ভিডিঅ'বিলাক আপলোড দি আছোঁ চাওক মোৰ ভিডিঅ' আপলোড হৈ আছে হিন্দী চেনেলত বহুত ধামাকা ভিডিঅ'ত আহি আছে আৰু এয়া মোৰ ষ্টেণ্ড এইটো মোৰ ষ্টেণ্ড মানে লগাইছোঁ ইয়াৰ মানে এই ষ্টেণ্ডটোৰ মানে তলত মানে হেৰি আছে আঠা আছে টেপ মানে ডাবল মানে বথ চাইড টেপ থাকে তো সেইটো টেপৰ নিচিনা মানে এইটো আঠা আছিলে তো এইটো লগাইছোঁ তো আৰু ইয়াৰ হ'ল মানে এইটো মানে ইয়াৰ ওপৰত ৰাখি কিনে কেনেকৈ ৰাখিব মই দেখাই দিম তো মই তেতিয়া মোবাইলটো বনাম আৰু এইটো এনেকৈ ৰাখি কিনে ইয়াতে মানে কেমেৰাখন এনেকৈ থাকি কিনে ভিডিঅ' শ্বুট হৈ থাকিব তো নেক্সট টাইমত যিবিলাক ভিডিঅ' বনাম মানে কি ক'ম আৰু মানে নেক্সটৰ যিবিলাক ভিডিঅ' হ'ব সেই ভিডিঅ'বিলাক মানে এই ষ্টেণ্ডত লগাই কিনে ভিডিঅ'বিলাক শ্বুট হৈ থাকিব আৰু মই চাগে কেইদিনমান পিছত আৰু বহুত ধুনীয়া ভিডিঅ' দিম আপোনালোকক দেখাম আৰু এতিয়াতো ষ্টেণ্ড লগালোঁ এতিয়া ষ্টেণ্ডটো লগাই কিনে ভিডিঅ'বিলাক মানে ধুনীয়াকৈ মানে উঠাই থাকিব পাৰিম আৰু মই গাড়ীটো ধুনীয়াকৈ চলাব পাৰিম আৰু মোৰ গাড়ীখনটো দেখা পাইছেই তো আপোনালোকক আজি এই সৰু ভিডিঅ'টো মানে দিছোঁ জাষ্ট মানে ষ্টেণ্ডখন লগাইছোঁ আৰু এটা কথা আপোনালোকক কৈ দিওঁ যে ষ্টেণ্ডখন যেতিয়া আপোনালোকে কোনোবাই যদি গোপ্ৰ কেমেৰা কিনে তো সিহঁতক মই কৈছোঁ যে আপোনালোকে ষ্টেণ্ডখন মানে পেলাই নিদিব মানে ষ্টেণ্ডখন মানে মোৰ মানে ষ্টেণ্ডখন পৰি আছিলে তো ছাডেনলি কেতিয়াবা আপোনালোকক লাগি যাব পাৰে আপোনালোকে নিজেও গম নাপাব ঠিক আছে তো ষ্টেণ্ড দুটা থাকে তো ষ্টেণ্ডখন ৰাখি থৈ দিব মোৰ যিহেতু এটা হ'ল গোপ্ৰ কেমেৰাৰ লগত ষ্টেণ্ড আহিছিলে আৰু এটা আহিছিলে ষ্টেণ্ড আৰু এটা আহিছিলে মোৰ কেজৰ লগত ঠিক আছে তো দুটা ষ্টেণ্ড আছিলে এটা ষ্টেণ্ড ইয়াত লগাইছোঁ আৰু এটা ষ্টেণ্ড আছে তো নেক্সট টাইমত ব্লগবিলাকত মানে সেইটো ষ্টেণ্ড নহয় নেক্সট টাইমত আৰু আপোনালোকৰ গাড়ীবিলাকত মানে গাড়ী দি যাই থাকি ভিডিঅ'বিলাক দেখাম আৰু আজি অকণমান ফুটেজ আৰু অকণমান ভিডিঅ' মই দেখাম যে ষ্টেণ্ড সহকাৰে কেনেকৈ ভিডিঅ'বিলাক লাগিব নেক্সট টাইমত আপোনালোকে কমেণ্ট দি দিব এইখনৰ দৰ্জাটো মই খুলিলোঁ আৰু ভিতৰত এতিয়া দেখাম এইটো চাওক মোৰ গোপ্ৰ কেমেৰাটো মানে ক'ত লগাই আছে চাওক কিমান ধুনীয়াকৈ মই লগাইছোঁ এইটো মানে ৰবাৰ দিছে আৰু এই তলত মানে আঠা আছে তো মানে এইটো মানে টু চাইড মানে বথ চাইড মানে এইফালেও আছে তলত আছে তো এইটো দি মই ষ্টেণ্ডটো এনেকৈ লগাইছোঁ চাওক মানে ইয়াতে মানে খুব ধুনীয়াকৈ লগাইছোঁ একদম মানে মেইন পইণ্টত লগাইছোঁ আৰু এনেকৈ চাওক এইটো মানে ভিডিঅ' অকণমান চলি আছে আৰু এনেকৈ চাওক এইটো মানে গাড়ীবিলাকত যেতিয়া যাব তেতিয়া মানে ভিডিঅ'টো মানে এনেকৈ মই উঠাই থাকিব পাৰিম মানে খুব ধুনীয়াকৈ মানে উঠাই থাকিব পাৰিম